politics. Politics το χωρίς আৰু যিকেইজন সৰু সৰু ল'ৰা ছোৱালী হ'ল আমাৰ এই আন্দোলনত তেওঁলোকলৈ শ্ৰদ্ধা জনাইছোঁ। দুজনমান ঘৰত মই যাব পৰা নাযাম, সময়টো মিলাই দুজনমান ঘৰত গ'লোঁ আৰু এই ধৰণৰ যাতে পৰিৱেশ নহয় সেইটো কামনা কৰিছোঁ। চৰকাৰৰ দায়িত্ব আমাৰ দায়িত্ব প্ৰতিবাদ কৰি যাওঁ, প্ৰতিবাদ অব্যাহত থাকিব আৰু তাতে সকলোৱে কামবিলাকো চলি থাকে, ধুনীয়াকৈ পঢ়া শুনা চলি থাকে, চলি থাকে, তাৰ মাজে মাজে প্ৰতিবাদ কৰি যাব। সকলে একগোট হৈ থাকিলে মানে এটা বৃহত্তৰ অসমীয়া জাতি, জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে এটা বৃহত্তৰ অসমীয়া জাতি হোৱাৰ এটা সময়, এটা গীত হোৱাৰ সময়, সেইটোকে কামনা কৰিছোঁ আৰু আপোনালোকক বিচাৰিছোঁ। সেইটো Thank you.